সকলোকে জনাই দিব বিচাৰোঁ যে ৰাবাৰ্ট বৰ্ডত নতুনকৈ পদ মুকলি হৈছে হয় ৰাবাৰ বৰ্ডত নতুনকৈ থাৰ্টি ফ'ৰটা ফিল্ড অফিচাৰৰ পদ মুকলি হৈছে আৰু এই পদবোৰ নৰ্থ ইষ্টাৰ্ণ ৰিজন ষ্টেটবোৰৰ কাৰণে মই সকলোবাৰ জনাই দিওঁ ৰাবাৰ্ট বৰ্ডত নতুনকৈ পদ মুকলি হৈছে আৰু ট'টেল পদ আছে থাৰ্টি ফ'ৰটা আৰু এই পদবোৰ হৈছে ফিল্ড অফিচাৰৰ পদ আৰু এই থাৰ্টি ফ'ৰটা পদৰ ভিতৰত এঘাৰটা আনৰিজাৰ্ভ হৈ আছে অ' বি চিৰ বাবে সাতটা ৰিজাৰ্ভ হৈ আছে আৰু এছ চিৰ বাবে এঘাৰটা এছ টিৰ বাবে দুটা আৰু ই ডাব্লিউ এছ কেণ্ডিডেটসকলৰ বাবে তিনিটা সংৰক্ষিত হৈছে আৰু এই পদবোৰৰ বাবে দৰমহা ন হাজাৰ তিনিশৰ পৰা থাৰ্টি ফ'ৰ থাউজেণ্ড এইট হাণ্ড্ৰেড ভিতৰত দিয়া হ'ব গ্ৰেড পে' থাকিব চাৰি হাজাৰ দুইশ তাৰপাছত প্লেচ তাৰপিছত প্লেচ অফ পষ্টিং আপোনাৰ পষ্টিং হ'ব আছাম মেঘালয় ত্ৰিপুৰা নাগালেণ্ড মণিপুৰ অৰুণাচল প্ৰদেশ আৰু মিজোৰাম এইবোৰ ষ্টেটত আপোনাৰ হ'ব পষ্টিং তাৰপাছত এজ লিমিট দিছে ত্ৰিছ বছৰ হয় ত্ৰিছ বছৰৰ ভিতৰত হ'ব লাগিব আপোনাৰ বয়স ওঠৰৰ পৰা আৰু ইয়াতে এছ চি এছ টি আৰু অ' বি চিসকলৰ বাবে বয়সৰ ৰেহাই আছে ইয়াতে তাৰপাছত ইডুকেশ্যনেল কোৱালিফিকেশ্যন হয় আপুনি যদি এপ্লাই কৰিব বিচাৰিছে তেন্তে আপুনি বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব যে এগ্ৰিকালচাৰত নাইবা বটানীত যিকোনো ৰেকগনাইজড ইউনিভাৰ্চিটিৰ পৰা আপুনি বটানী নাইবা এগ্ৰিকালচাৰত বেচেলৰ ডিগ্ৰী কৰা হ'লেই হ'ল আপুনি এপ্লাই কৰিব পাৰিব তাৰপিছত আপুনি তলত এটা লিংক পাব আপুনি সেই লিংকৰ জৰিয়তে এপ্লাই কৰিব পাৰে অনলাইন আৰু মনত ৰাখিব আপুনি এপ্লাই কৰাৰ লাষ্ট ডে'ট হৈছে মে'ৰ ছেকেণ্ড অৰ্থাৎ মে'ৰ দুই তাৰিখ আৰু অনলাইন এপ্লাই আৰম্ভ হৈছে এপ্ৰিলৰ দুই তাৰিখৰ পৰা দুই দুই এপ্ৰিলৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু অনলাইন কৰাৰ লাষ্ট ডে'ট হৈছে দুই মে' এইখিনি আছিলে আজি ভিডিঅ'টোত ভিডিঅ'টো চাৰ্ভে ধন্যবাদ আৰু যিসকল নতুন তেওঁলোকে চেষ্টা কৰি ল'ব আম চাৰি পইণ্টক ধন্যবাদ